Hello everyone, apnalokok amar channel tuloi swagatam janaisu. Aji apnalokor majale loi ahisu masor muror hoite bonua kordoi tengar jol. Bolok tene hole polom nokori aji amar recipe majale agbar ho. Yate moi loisu kordoi tenga aru logote loisu masor mur. Kordoi tenga keta moi bhaldori thui loisu aru moi dekhuan nisnake prothomote kordoi tenga ketar kakhini enedore katilom. সা গুটে কেটা কর্দৈ টেঙা কাখিনি কাটি লোৱা হল আৰু এনেদৰে মই ডাঙৰ ডাঙৰ কৈ কাটি লৈছো এতিয়া কর্দৈ টেঙাখিনি বইল কৰি লম হেকানে মই ডাঙৰ ডাঙৰ কৈ কাটিছো আপোনালোকে ইয়াত কৈ ডাঙৰ কৰিও কাটি লব পাৰে নহলে অলপ সৰু কৰিও কাটি লব পাৰে বইল কৰিবৰ কাৰণে মই এটা কুকাৰ লৈছো পেছাৰ কুকাৰত কাটি লোৱা কর্দৈ টেঙাখিনি দি দিছো লগতে দিছো এসামোস নিমক আৰু প্ৰায় এগিলাসমান মই গৰম পানী দিছো আপোনালোকে গৰম পানী ঠাই ঠাণ্ডা পানীও ব্যৱহাৰ কৰিব পাৰে আৰু মই এতিয়া পেছাৰ কুকাৰৰ ঢাকনিখন লগাই গেছত পাতি দিছো আৰু দুটা সিটি আহিবৰ বাবে মই ৰাখি দিম চাওক আমাৰ দুটা সিটি আহি গল আৰু দুটা সিটি অহাৰ পিছত মই গেছটো অফ কৰি পেছাৰ কুকাৰৰ পেছাৰটো জুৱালৈ ৰখি দিম এই সময়খিনিত মাছৰ মূৰ দুটা ভাজি লম তাৰ বাবে মই প্ৰথমতে মাছৰ মূৰ দুটাত হালধি আৰু নিমখ সানি লৈছো এতিয়া গেছত কেৰাহীখন পাতি দিছো কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে দি দিছো মিঠাতেল আৰু তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত হালধি নিমখ সানি থোৱা মাছৰ মূৰ দুটা ইয়াতে দি দিছো চাওক আমাৰ ৰঙচুৱাকৈ মাছৰ মূৰ দুটা ভজা হৈ গ'ল আৰু এতিয়া মই এই দুটা নমাই থ'ম কর্দৈ টেঙাখিনি মই এনেদৰে এখন চেকনিত চেকি ল'ম প্ৰেচাৰ কুকাৰৰ প্ৰেচাৰটো যোৱাৰ পিছত কর্দৈ টেঙাখিনি এনেদৰে মই চেকনিখনৰ ওপৰত দি দিছোঁ আৰু চেকনিখনত দিয়াৰ পিছত মই হেতাখনেৰে এনেদৰে খুচি দিছোঁ যাতে ইয়াৰ ভিতৰৰ ৰসখিনি খুব ধুনীয়াকৈ ওলাই যায় যিহেতু কর্দৈ টেঙাখিনি গৰম হৈ আছে সেইকাৰণে মই হেতাখনেৰে দি দিছোঁ যদি ঠাণ্ডা হয় তেতিয়াহ'লে আপোনালোকে হাতেৰেও এইখিনি ভালদৰে মোহাৰি ৰসখিনি ওলাই ল'ব পাৰে আৰু বইল কৰি লোৱা ৰসখিনিও মই ইয়াতে দি দিছোঁ আৰু ইয়াৰে হিঠাখিনি মই ইয়াতে ব্যৱহাৰ নকৰোঁ এতিয়া মাছ ভাজি ৰোৱা তেলখিনিত মই এচামুচ ক'লা সৰিয়হ দিছোঁ চাওক সৰিয়হখিনি খুব ধুনীয়াকৈ ফুটিছে আৰু এই সময়ত গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব আৰু লগতে দিছোঁ মই ইয়াতে অলপ পাঁচফোৰণ আৰু আটাইখিনি মই ভালদৰে লৰাই দিছোঁ এতিয়া ইয়াতে যোগ কৰিছোঁ প্ৰায় আধা চামুচ হালধি পাউডাৰখিনি দিয়াৰ পিছতো আকৌ আটাইখিনি মই ভালদৰে লৰাই দিছোঁ এতিয়া ইয়াতে দি দিছোঁ ভাজি থোৱা মাছৰ মূৰখিনি মূৰখিনি দিয়াৰ পিছত মই হেতাখনেৰে এনেদৰে মাছৰ মূৰখিনি ভাঙি দিছোঁ আৰু প্ৰায় 2 মিনিটমান সময় এইখিনি মই ভাজি ল'ম 2 মিনিটৰ পিছত এতিয়া ইয়াতে দি দিছোঁ উলিয়াই থোৱা কর্দৈ টেঙাৰ ৰসখিনি আৰু গেছৰ ফ্লেমটো হাই কৰি মই ঢাকনিখন লগাই এইখিনি ভালদৰে উতলিবলৈ দিম চাওক আমাৰ খুব ধুনীয়াকৈ টেঙা আঞ্জাখন উতলিবলৈ ধৰিছে আৰু প্ৰায় 10 মিনিটমান সময় এইখিনি ভালদৰে উতলিবলৈ দিম 10-12 মিনিটমান সময় ভালদৰে উতলাৰ পিছত আমাৰ মাছৰ মূৰেৰে সৈতে বনোৱা কর্দৈ টেঙাৰ জোলখন ৰেডি হৈ যাব আৰু মই গেছটো অফ কৰি দিম চাওক আমাৰ মাছৰ মূৰেৰে বনোৱা কর্দৈ টেঙাৰ জোল ৰেডি হৈ গ'ল যদি এনেদৰে আপোনালোকে জুতি লোৱা নাই এবাৰ জুতি লৈ চাবচোন খাবলৈ খুবেই ভাল হয় যদি ৰেচিপিটো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পায় ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ